আমাৰ আজিৰ কামৰূপী লক্ষ্যগীত প্ৰতিযোগিতাৰ তৃতীয় পুৰস্কাৰদাতা জ্যোতিষ তালুকদাৰ, যাক আমি অকালতে হেৰুৱাইছোঁ, তেওঁ একেধাৰে বিহু আদিৰ লগতে সত্ৰীয়া সংস্কৃতিৰ এগৰাকী সাধক আছিলে। কেইবাটাও অনুষ্ঠান সৰুপেটা কলবাৰীৰ বীৰনাম সত্ৰীয়া কলাকেন্দ্ৰ, বীৰনাম সাংস্কৃতিক সংঘ, শংকৰ সংঘ, বৰ্ণালী বৃহদল, কলবাৰীৰ বৃহদলৰ লগতে আমাৰ অহা কাইলৈ অনুষ্ঠিত হ'ব লগা প্ৰফেচাৰ কেলফাচ ফেক্টৰী নাটৰ সহযোগী শিল্পী হিচাপে তেওঁ ভাৰতবৰ্ষৰ বিভিন্ন ঠাই ভ্ৰমণ কৰিছিলে। আমি তেওঁক আজি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। এয়া মঞ্চত প্ৰতিযোগী ভূধৰ হালৈ কৈঠাল গৈছে। সাজু হৈ থাকিব ভৱিত্ৰী বৰুৱা নতুন টাঙলৰ পৰা। নমস্কাৰ। সকল
প্ৰতিযোগী ভোদৰহালয়ক ধন্যবাদ জনাইছোঁ।